The power of subconscious mind. আমি বেছিভাগ সময় কনচিয়াছ মাইণ্ডক ইম্প্ৰুভ আৰু ডেভেলপ কৰিবলৈ বিচাৰোঁ, কিন্তু আচলতে আমাৰ জীৱনৰ 90% ইম্পৰ্টেণ্ট ডিচিশ্যন আমাৰ ছাবকনচিয়াছ মাইণ্ডেহে লয়। এই ভিডিঅ'টিত আজি আমি ডক্টৰ জোচেফ মাৰ্ফিৰ পাৱাৰ অফ ইয়ৰ ছাবকনচিয়াছ মাইণ্ড কিতাপখনৰ কেইটামান ইম্পৰ্টেণ্ট লেচনৰ বিষয়ে আলোচনা কৰিম। এই লেচনসমূহ জনাৰ পিছত আমি আমাৰ জীৱনৰ হেল্থ, ৱেল্থ, লাভ আৰু হেপিনেছক অতি সহজে আকৰ্ষণীয় কৰি তুলিব পাৰিম। যদি আপুনি কিবা এটা বস্তু সঁচা হৃদয়ৰ পৰা পাবলৈ বিচাৰে, তেন্তে সেই বস্তুটো সিমানেই আপোনাৰ বাবে অধিক আকৰ্ষণীয় হৈ উঠে। আমাৰ ছাবকনচিয়াছ মাইণ্ডটো এই প্ৰাথমিক ধাৰণাতেই কাম কৰে। যেনেদৰে সাগৰত আইচবাৰ্গৰ 10%হে আমি পানীৰ ওপৰত দেখা পাওঁ আৰু 90% পানীৰ তলত লুকাই থাকে, ঠিক তেনেদৰে আমাৰ মগজুৰো দুটা পাৰ্ট থাকে। কনচিয়াছ মাইণ্ড, যাক লজিকেল মাইণ্ড বুলিও কোৱা হয়, আৰু ছাবকনচিয়াছ মাইণ্ড আমাৰ মগজুৰ সেই লুকাই থকা অংশ যি আমাৰ জীৱনৰ 90% সিদ্ধান্ত লোৱাত কাম কৰে। ছাবকনচিয়াছ মাইণ্ড আমাৰ আৱেগ, বিশ্বাস, অভ্যাস, স্মৃতি, আত্মজ্ঞান আৰু সৃজনীশীল চিন্তাৰ এক গোট হিচাপে ধৰিব পাৰোঁ। যেতিয়া এক চিন্তা ছাবকনচিয়াছ মাইণ্ডত সোমায়, তেতিয়া সি বহু শক্তিশালী হৈ পৰে। ধৰি লওক আপুনি এজন ডাক্তৰ হ'ব বিচাৰে, আৰু যদি আপুনি ডাক্তৰ হ'বলৈ ছাবকনচিয়াছ মাইণ্ডলৈ সেই চিন্তাক লৈ যায়, নিশ্চয় আপুনি কেইবছৰমান পাছত সেই দিশত অগ্ৰসৰ হ'লে এজন ডাক্তৰ হ'ব পাৰিব। যেতিয়া আপুনি প্ৰথমবাৰ বাইক অথবা স্কুটি চলাবলৈ শিকে, তেতিয়া বাৰে বাৰে আপোনাৰ ভৰি মাটিত সংস্পৰ্শ কৰিব বিচাৰে আৰু ভাৰসাম্য ৰাখিবলৈ বহু অসুবিধা হয়। কিন্তু ৰেগুলাৰ প্ৰেক্টিছ কৰাৰ পাছত ই আপোনাৰ ছাবকনচিয়াছত সোমাই পৰে আৰু আপুনি অৱশেষত ভালকৈ বাইক অথবা স্কুটি চলাব পৰা হৈ যায়। আপোনাৰ বডি আৰু মাইণ্ডক লাহে লাহে যেতিয়া বাইক চলোৱা নলেজ দি গ'ল, সি ক্ৰমান্বয়ে আৰু অধিক পাৱাৰফুল হৈ গ'ল আৰু এটা অভ্যাসলৈ সলনি হ'ল। আজি যেতিয়া আপুনি বাইকখন চলায়, তেতিয়া আপোনাৰ ছাবকনচিয়াছ মাইণ্ডে আপোনাক সহায় কৰে। ঠিক একেধৰণেই আপুনি আপোনাৰ ডেইলি লাইফৰ শ কামত ইয়াক ব্যৱহাৰ কৰে, ভাল আৰু বেয়া অভ্যাস গঢ়ি লৈছে। ঠিক একেদৰেই এজন ব্যক্তিৰ আৱেগ, অনুভূতি, বিশ্বাস, অভ্যাস, স্মৃতি, সৃজনীশীল চিন্তা আদিও ছাবকনচিয়াছ মাইণ্ডৰ লগত জড়িত। যেতিয়া এজন ছাত্ৰই ভাবে যে তেওঁ ডাক্তৰ হ'ব, তেওঁ সঁচাকৈয়ে এদিন ডাক্তৰ হৈ যায়। যেতিয়া বাৰে বাৰে একেটা চিন্তাকে আপোনাৰ মগজুক আদেশ দি থাকিব, সেই চিন্তা ছাবকনচিয়াছ মাইণ্ডলৈ গৈ এক বিশ্বাসলৈ পৰিৱৰ্তিত হয়। এইটো ছাত্ৰ-ছাত্ৰী বা শিক্ষকেই হওক, ডাক্তৰ বা নাৰ্ছেই হওক, নাইবা এজন শ্ৰমিক নাইবা কৃষক যিয়েই হওক, আপোনাৰ চিন্তা শক্তিয়ে আপোনাক নতুন দিশলৈ নিব পাৰে। আপোনাৰ সৰু ডাঙৰ প্ৰতিটো সপোনক বাস্তৱিত ৰূপ দিবলৈ ই এক নতুন কৌশল হিচাপে কাম কৰিব। আপুনি আপোনাৰ পচন্দৰ ঘৰ, গাড়ী, ভাল স্বাস্থ্য, ভাল সম্পৰ্ক আৰু সুন্দৰ জীৱন সকলো লাভ কৰিব পাৰে কেৱল মাত্ৰ আপোনাৰ ছাবকনচিয়াছ মাইণ্ডক ব্যৱহাৰ কৰি। ছাবকনচিয়াছ মাইণ্ডে আমাৰ নেগেটিভ আৰু পজিটিভ দুই ধৰণৰ চিন্তাকে গ্ৰহণ কৰে। আমি যিমান বেছি নেগেটিভ কথাসমূহ ভাবিম, সিমানেই নেগেটিভ চিন্তা আমাৰ ছাবকনচিয়াছ মাইণ্ডলৈ প্ৰেৰণ কৰিব আৰু ই স্থায়ী হ'ব ধৰিব। ধৰি লওক কোনোবা এজন ব্যক্তিৰ জীৱনত শান্তি নাই, তেওঁ অনবৰত টেনশ্যনত থাকে, মুখত হাঁহি নাই। ইয়াৰ অৰ্থ স্পষ্ট যে তেওঁ নেগেটিভ চিন্তা বেছিকৈ কৰে, যাৰ ফলত তেওঁৰ জীৱনটোও নেগেটিভ হৈ গৈছে। ছাবকনচিয়াছ মাইণ্ডে কোনো ধৰণৰ চিন্তা আৰু আৱেগক গ্ৰহণ নকৰাকৈ নাথাকে। কথা মাত্ৰ এটাই যে ইয়াক আপুনি কি ধৰণে ব্যৱহাৰ কৰিব। তাক যেনেকৈ বাৰ্তা দিব তেনেকৈয়ে গ্ৰহণ কৰিব আৰু সেইটো সত্য বুলি ধৰি ল'ব, আৰু সেই বাৰ্তাক সি বহুগুণ বঢ়াই দিয়ে। কিন্তু বেছিভাগ লোকেই ছাবকনচিয়াছ মাইণ্ডত জাবৰ জোঁথৰসমূহ জমা কৰে আৰু পিছত পৰিণামো জাবৰ জোঁথৰেই পায়। যদি আপুনি ছাবকনচিয়াছ মাইণ্ডৰ পৰা সুখ, হাঁহি, আনন্দ, ভাল বন্ধু, প্ৰেম আৰু ভাল এটা জীৱন পাব বিচাৰে, তেন্তে আপুনি দুটা বস্তুৰ ওপৰত ধ্যান দিব লাগিব। প্ৰথম হ'ল ইয়াত আপুনি কি জমা কৰিব, আৰু দ্বিতীয় কেনেকৈ জমা কৰিব। নিজৰ ছাবকনচিয়াছ মাইণ্ডক পাৱাৰফুল কৰিবলৈ আমি আত্মনিৰ্দেশ ব্যৱহাৰ কৰিব পাৰোঁ। আত্মনিৰ্দেশ হ'ল যিবোৰ কথা আমি নিজে নিজক কওঁ। কিবা এটা কাম কৰাৰ আগমুহূৰ্তত আমি নিজে নিজক এইটো ধাৰণা কৰোঁ যে এইটো মোৰ দ্বাৰা নহ'ব। এইটো এক আত্মনিৰ্দেশ, অৰ্থাৎ আপুনি আপোনাৰ মগজুক নেগেটিভ নিৰ্দেশ দি আছে। কিন্তু যদি আপুনি পজিটিভ নিৰ্দেশ দিবলৈ আৰম্ভ কৰে, তেন্তে ছাবকনচিয়াছ মাইণ্ডে ইয়াক শীঘ্ৰেই গ্ৰহণ কৰিব নিবিচাৰে। ছাবকনচিয়াছ মাইণ্ডে কোনো এটা বস্তুক নিজৰ ঠাইত স্থায়ী কৰিবলৈ কিছু সময় লয়। সেল্ফ সাজেশ্যন অৰ্থাৎ আত্মনিৰ্দেশৰ শক্তি যথেষ্ট থাকে। ই আমাৰ ছাবকনচিয়াছ মাইণ্ডত বীজ ৰোপণ কৰাৰ লেখীয়াকৈ কাম কৰে। যদি আমি ভাল আৰু উন্নত বীজ ৰোপণ কৰোঁ, তেন্তে ভাল শস্য আৰু অধিক উৎপাদন নিশ্চয় পাম। হেনৰী ফৰ্ডে ইয়াৰ ওপৰত এষাৰ কথা কয়, যদি আপুনি ভাবে যে আপুনি এইটো কৰিব পাৰে নাইবা কৰিব নোৱাৰে, দুয়োটা পৰিস্থিতিতে আপুনি সঁচা হ'ব। আত্মনিৰ্দেশৰ পিছত আহে ভিজুৱেলাইজেশ্যন। ভিজুৱেলাইজেশ্যন এটা পদ্ধতি। ইয়াত আপুনি এইটো ইমেজিন কৰে যে আপুনি ভবা ধৰণে বস্তুসমূহ লাভ কৰিছে। আপুনি নিজৰ পচন্দৰ গাড়ীখন লৈ ফুৰিব গৈছে, মন পচন্দৰ লাইফ পাৰ্টনাৰগৰাকীয়ে আপোনাৰ সৈতে চাহ খাই আছে, বা আপুনি এজন সফল বা ধনী ব্যক্তি হৈ পৰিছে। এইটো কোনো ধৰণৰ আল্টু ফাল্টু কথা কৈ থকা নাই। সকলোবোৰ বস্তুৰ আৰম্ভণি প্ৰথম চিন্তাৰ পৰাই আহে।
এজন সৰু ল'ৰাই স্কুলত গৈ ভৱিষ্যতে এজন ডাক্তৰ হোৱাৰ কথা চিন্তা কৰে, কিন্তু দুখীয়া হোৱাৰ বাবে তেওঁ বিদ্যালয়ৰ মাচুল দিব নোৱাৰে। তেওঁ প্ৰায়ে ৰাতি সপোনত নিজক এজন ডাক্তৰৰ ৰূপত দেখিবলৈ পায়, আৰু ইয়াৰ প্ৰভাৱে এদিন তেওঁক এজন ডাক্তৰৰ সৈতে সাক্ষাৎকাৰ কৰালে। ডাক্তৰজনে তেওঁক নিজৰ চেম্বাৰত কাম কৰিবলৈ দিলে আৰু ইয়াৰ ওপৰত প্ৰাথমিক শিক্ষাও প্ৰদান কৰে। ডাক্তৰজনে তেওঁৰ আগ্ৰহ আৰু নিষ্ঠা দেখি মেডিকেল কলেজ এখনত এডমিশ্যন কৰাই দিয়ে, আৰু অৱশেষত সেই ল'ৰাজন এজন ডাক্তৰ হৈ পৰিল। কিন্তু ইয়াৰ আৰম্ভণি হ'ল ক'ৰ পৰা ধৰিব পাৰিছেনে? হয়, ভিজুৱেলাইজেশ্যন। ইয়াৰ আগতেও মই ভিজুৱেলাইজেশ্যনৰ ওপৰত আৰু হেবিটছৰ ওপৰত ভিডিঅ' বনাইছোঁ। ইচ্ছা কৰিলে সেই ভিডিঅ'টিও চাব পাৰে, লিংক ডেছক্ৰিপশ্যনত দিয়া আছে। মানুহে জীৱনটোৰ 33% সময় কেৱল শুয়েই কটায়, অৰ্থাৎ এজন 80 বছৰীয়া বৃদ্ধ ব্যক্তি 26 বছৰ কেৱল শুইছে। নিঃসন্দেহে ভাল স্বাস্থ্যৰ বাবে টোপনিৰ প্ৰয়োজন, কিন্তু ইয়াৰ পৰিৱৰ্তে টোপনিয়ে আমাক আৰু কি দিয়ে? যদি আমি বিচাৰোঁ, ভাল সিদ্ধান্তসমূহ ল'বলৈ টোপনিৰ উচিত ব্যৱহাৰ কৰিব পাৰোঁ। কিতাপখনৰ লিখক জোচেফে এগৰাকী মহিলাৰ সঁচা ঘটনাৰ বিষয়ে উল্লেখ কৰি কয়, লছ এঞ্জেলেছত সাধাৰণ কাম কৰা মহিলাগৰাকীলৈ এটা জব অফাৰ আহে। দৰমহা দুগুণ আছিল, আৰু সেইকাৰণে তেওঁ কনফিউজ হৈছিল কি কৰা যায়। অৱশেষত তেওঁ নিজৰ ছাবকনচিয়াছৰ পৰা আদেশ লোৱাৰ সিদ্ধান্ত ল'লে, আৰু ৰাতি নিজৰ মাইণ্ডক ৰিলেক্স কৰিবলৈ মেডিটেশ্যন কৰে আৰু তাৰ পাছত শুই যায়। এদিন ৰাতিপুৱা সাৰ পাই তেওঁৰ মনত এটা চিন্তা আহে যে তেওঁ এই জব অফাৰটো গ্ৰহণ কৰিব নালাগে, আৰু কিছুদিন পিছত তেওঁৰ সেই সিদ্ধান্ত সঠিক হিচাপে প্ৰমাণিত হয়। সেই কোম্পানীটো যিটোৱে তেওঁক জব অফাৰ কৰিছিল, সেই কোম্পানীটো দেৱলীয়া হৈ ডুবিব ধৰে। যদি সেই মহিলাগৰাকীয়ে কোনো সময় নোলোৱাকৈ, কোনো চিন্তা নকৰি সেই জব অফাৰটো একচেপ্ট কৰিলেহেঁতেন আৰু নিজৰ পুৰণি জবটো এৰি দিলেহেঁতেন, তেন্তে কি হ'লহেঁতেন? ইয়াকে কয় ইনটিউশ্যন, গাট ফিলিংছ অথবা মনৰ প্ৰতিধ্বনি। সচৰাচৰ জীৱনৰ ইম্পৰ্টেণ্ট ডিচিশ্যনসমূহ লোৱা সময়ত আমাৰ মনৰ ভিতৰৰ পৰা এটা ধ্বনি ওলাই আহে যে আমি কি কৰা উচিত। এনেকৈও ভাবিব পাৰে যেন কোনোবাই আমাক গাইড কৰি আছে যে আমাৰ বাবে কোনটো শুদ্ধ হ'ব। ই এক বিজুলীৰ দৰে খন্তেকৰ বাবে আহে। আপুনি এই বিষয়ত ঘণ্টা ধৰি বহি চিন্তা কৰি থাকিব নালাগে, মাত্ৰ আপোনাৰ সিদ্ধান্ত সেই অনুসাৰে সলনি কৰিব লাগে। নিজৰ আত্মজ্ঞানৰ শক্তিক বঢ়াবলৈ প্ৰতিদিনে পুৱা গধূলি নিজৰ মাইণ্ডক ৰিলেক্স কৰক, মেডিটেশ্যন কৰক, আৰু সদায়ে ইয়াক অভ্যাসত পৰিণত কৰিলে আপুনি দেখিব যে আত্মজ্ঞানে আপোনাৰ জীৱনৰ সৰু সৰু সিদ্ধান্তসমূহ সঠিকভাৱে ল'বলৈ সহায় কৰিব। ইয়াৰ উপৰি আমি ছাবকনচিয়াছৰ সহায় লৈ জীৱনত সকলোবোৰ সুখ পাবলৈ সক্ষম হ'ম। ইয়াৰ বাবে সকলোতকৈ প্ৰয়োজনীয় সময়খিনি হৈছে ৰাতি শোৱাৰ সময়খিনি, কাৰণ শোৱাৰ সময়ত আমাৰ মগজুৰ ছাবকনচিয়াছ থটসমূহ এক্টিভ হৈ থাকে। আপোনাৰ মাইণ্ডক কিছু সময় ৰিলেক্স কৰাৰ পাছত ভিজুৱেলাইজ কৰক যে আপুনি হাঁহি আছে আৰু আপুনি অত্যন্ত সুখী ব্যক্তি। প্ৰত্যেকৰ সৈতে আপুনি হাঁহি মুখে কথা কয়, আৰু সৰু সৰু কথাবোৰত আপোনাৰ কেতিয়াও খং নুঠে, আৰু লাহে লাহে ই আপোনাৰ ডেইলি লাইফৰ এক অবিচ্ছেদ্য অংগ হৈ পৰিব, আৰু নেচাৰেলি আপুনি এজন সুখী আৰু পজিটিভ ব্যক্তি হৈ পৰিব। মানুহৰ মগজুৰ কোনো সময়ত এনেই নাথাকে, প্ৰতি মুহূৰ্তত কিবা নহয় কিবা এটা চিন্তা কৰি থাকে, টেনশ্যন, ভয়, খং ইত্যাদিৰে ভৰি থাকে। তাৰে মাজতে দুই এটা আপোনাৰ ভাল লগা দৃশ্য মনত পৰে, যিটো দেখি আপুনি ভাবে যে জীৱনটোই এই ভাল লগা মুহূৰ্তটোক কিয় ধৰি ৰাখিব নোৱাৰে। কিন্তু আপুনি এইটো কথা নুবুজে যে গোটেইবোৰ কথা ছাবকনচিয়াছৰ ওপৰত নিৰ্ভৰশীল। আপুনি যেনেকৈ বিচাৰে তেনেকৈ তাক গঠন কৰিব পাৰে, আৰু যিমান ইচ্ছা সিমান আনন্দময় কৰিব পাৰে। আপুনি আপোনাৰ মগজুত টেনশ্যন বা ভয় লৈ কিবা লাভ হ'ব জানো? নিশ্চয় নহয়। তেনেহ'লে কিয় আমি ইয়াত ভাল ভাল চিন্তা সোমাবলৈ নিদিওঁ? কিয় নিজৰ মনক পজিটিভ চিন্তাসমূহ, প্ৰেম, ভালপোৱা, আনৰ প্ৰতি পজিটিভ চিন্তা, গঠনাত্মক চিন্তা, ভাল সম্পৰ্ক আদিলৈ পৰিৱৰ্তন কৰি এক সুন্দৰ জীৱন উপভোগ কৰিব নিবিচাৰোঁ? আৰু যদিহে সঁচাকৈয়ে জীৱনটো সুন্দৰ কৰিব বিচাৰোঁ, তেন্তে আমি আমাৰ ছাবকনচিয়াছ মাইণ্ডৰ পৰা নেগেটিভ চিন্তাসমূহ দূৰ কৰি পজিটিভ চিন্তাসমূহক স্থায়ী কৰিব লাগিব। এয়া আছিল পাৱাৰ অফ ইয়ৰ ছাবকনচিয়াছ মাইণ্ড কিতাপখনৰ কেইটামান গুৰুত্বপূৰ্ণ লেচনছ। ভিডিঅ'টি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।